Let's take it slow. Where you go, I go too. And if you hit the bottom, I'm going down with you. Let's take it slow. Who cares where we gotta be? You know you'll have a good time wherever you're with me. Let's take it. এই যে গৰুটো দেখিছে, ই এটা আমাৰ অঞ্চলৰ সকলোৰে পৰিচিত এটা প্ৰকাণ্ড হাড় গৰু। যোৱা সপ্তাহত এখন তীব্ৰবেগী মেক্সিমো গাড়ীয়ে গৰুটোক খুন্দিয়াই ইয়াৰ ভৰিটো তিনি টুকুৰা কৰিলে। বিহপুৰীয়াৰে বিপদৰ বন্ধু নামৰ এটা সংগঠনে গৰুটোক ক্ৰেং লগাই উঠাই আনি এই জিৰণিচৰাটোত ৰাখি ইয়াক পৰিচৰ্যা তথা ট্ৰিটমেণ্ট কৰি আছে। বিপদৰ বন্ধু, আপোনালোকৰ এই কাৰ্য উচ্চ প্ৰশংসনীয় আৰু খুবেই প্ৰেৰণাদায়ক। আপোনালোকক ধন্যবাদ জনাবলৈ মই ভাষা বিচাৰি পোৱা নাই। আৰু সকলোৱে গাড়ীবোৰ লাহে লাহে চলাওক। চাওক, আজি মানুহৰ ভুলৰ বাবে এটা নিমাখিত জন্তুৱে কিমান কষ্ট পাইছে। যদি পাৰে গৰুটোক কিবা এটা খুৱাই যাব। কিবা দুটামান খোৱা বস্তু দি এতিয়া ওলাই আহিলোঁ। প্ৰথমে মানস দাক উঠালোঁ, মানস দাই বৰ্তমান ভিডিঅ'টো কৰি আছে। আৰু মানস দা আৰু মই এতিয়া বৰ্তমান ওলাই যাম। প্ৰথমে এতিয়া দিক্ৰম নদী দলঙৰ ওপৰত আছোঁ বৰ্তমান। আৰু এতিয়া ভাবিছোঁ প্ৰথম আপোনালোকক এটা এছিয়ান অপেন ফিল্ড ষ্টক, যাক অসমীয়াত শামুক ভঙা বুলি কোৱা হয়, শামুক ভঙা চৰাই এটা কলনি দেখুৱাম। বলক এতিয়া যাওক আমাৰ লগত, চাওক শামুক ভঙা চৰাইবোৰ কেনেকৈ থাকে, ক'ত থাকে, বলক। টানত বহি আছিলে, ইয়াৰ বোলো ভিডিঅ' এটা লৈ থওঁ, দেখুৱাই দিওঁ। এইটো হৈছে অসমীয়াত বগা বুকুৱা মাছ টোকা, ইংলিছত হোৱাইট থ্ৰ'টেড কিংফিছাৰ। হোৱাইট থ্ৰ'টেড কিংফিছাৰৰ বাহিৰেও মই আমাৰ বিহপুৰীয়া অঞ্চলত আৰু তিনিবিধ কিংফিছাৰ অৰ্থাৎ আৰু তিনিবিধ মাছ টোকাৰ ফটো ভিডিঅ' তুলিবলৈ সক্ষম হৈছিলোঁ। তাৰে অন্য এবিধ হৈছে ষ্টৰ্ক বিল্ড কিংফিছাৰ, যাক অসমীয়াত কোৱা হয় বৰঠুকীয়া মাছ টোকা। তাৰপিছত আহিল কমন কিংফিছাৰ, যাক অকল মাছ টোকা বুলিয়ে কোৱা হয়। আৰু তাৰপিছত পখৰা মাছৰোকা অৰ্থাৎ পায়েট কিংফিছাৰ। এই চাৰিওবিধ কিংফিছাৰ মই আমাৰ বিহপুৰীয়া অঞ্চলত ফটো তুলিবলৈ সক্ষম হৈছোঁ। তোমালোকে চৰাইকেইটা অকণ ফটো মাৰিবলৈ আহিছোঁ। বহু বছৰ ধৰি শামুক ভঙা চৰাইখিনি এই তিনিজোপা গছত বাস কৰি আছে আৰু ওচৰৰ মানুহখিনিয়ে ইহঁতক বৰ সুৰক্ষা দি ৰাখিছে আৰু আজিলৈকে একো হাৰ্ম কৰা নাই, একো ক্ষতি কৰা নাই, যাৰ ফলত চৰাইখিনি নিৰাপদ অনুভৱ কৰি বছৰ বছৰ ধৰি এই গছকেইজোপাৰ ওপৰত বাস কৰি আছে। গতিকে এয়া এক মানৱীয়তাৰ উৎকৃষ্ট নিদৰ্শন। মানুহ আৰু জীৱ জন্তু সহবাস কৰিব লাগিব, কাৰণ পৃথিৱীখন অকল আমাৰ নহয়, পৃথিৱীখন সকলোৰে সমান অধিকাৰ আছে। জীৱ জন্তু সৰীসৃপ যিমান যি আছে সকলোৰে ইয়াত সমান অধিকাৰ আছে। পোহৰৰ কাৰণে সিমান ভালকৈ দেখাব নোৱাৰিলোঁ যিমান ভালকৈ দেখুৱাম বুলি ভাবিছিলোঁ। তথাপিতো ইয়াত প্ৰায় 150-200ৰ ওপৰত শামুক ভঙা চৰাই আছে, যাক এছিয়ান অপেন বিল ষ্টক বুলি কোৱা হয়। আৰু এই ষ্টক ফেমিলি চৰাইবিলাকে এনেকুৱা ওখ গছতে সাধাৰণতে বাস সাজি থাকে আৰু এই ঠাইডোখৰ তললৈ আহিলেই গম পোৱা যায় যে ইয়াত এজাক চৰাই আছে, কিয়নো গোটেই ঠাইডোখৰ তলডোখৰ হাগি পূৰা বগা কৰি থোৱা আছে। ইমান খজুৱাই আছে সিহঁতি, এটা পজ নিদি no matter what we do and even what we don't there's nobody else.
চৰাই পোৱালি পৰি আছে নি? লিটল কমৰেণ্ট মাছ পানী কাউৰী এটা পোৱালি বাঁহৰ পৰা পৰি গ'ল। চিন্তা কৰিবলৈ বিশেষ একো নাই বাৰু, ইয়াৰ গোটেই মাক দেউতাক গোটেই ফেমিলি গছজোপাৰ ওপৰতে আছে। কোনখিনিত পাইছিলে চাই থাকোঁতে গছৰ ওপৰৰ পৰা এই লিটল কমৰেণ্ট অৰ্থাৎ পানী কাউৰী এটা পোৱালি সৰি পৰিলে। এই সৰু ল'ৰাটোৱে পালে, পাই আমাক দেখুৱালে। তাকে এতিয়া চিন্তা চৰ্চা কৰি আছোঁ কি কৰিব পাৰি। ইয়াৰ গোটেই ফেমিলি ওপৰতে আছে বাৰু, বিশেষ চিন্তা কৰিবলগীয়া নাই চাগে, ইয়াক লৈ যাব লাগে। গতিকে অকণমান ওখ স্থান তাকে এৰি থৈ গুচি যাওঁ। আশা কৰোঁ ইয়াৰ মাক বাপেকে পুনৰ ইয়াক আঁকোৱালি ল'ব, আৰুতো বিশেষ কৰিবলগীয়া নাই, ই সুস্থ অৱস্থাতে আছে। অলপমান ওপৰত ইয়াক এৰি থৈ যাম যাতে ই মাক বাপেকে ইয়াক পুনৰ বাহলৈ উঠাই লৈ যাব পাৰে। Let's take it slow, where you go I go too, and if you hit the bottom I'm going down with you. Let's take it slow, who cares where we got it. অলপ আগত যিখিনি আপোনালোকক দেখুৱালো সেয়া আছিলে এছিয়ান অপেন বিল ষ্টক অৰ্থাৎ শামুক ভঙা। আৰু এতিয়া বৰ্তমান মই কেমেৰাৰে যিটো চৰাই আবদ্ধ কৰি আছো সেইটো হৈছে বৰটোকোলা, যিটো লেচাৰ এজাৰ্টেন ষ্টক। আৰু দুইটা ষ্টক ফেমিলিৰে চৰাই হয় আৰু বৰ ধুনীয়া এটা সেউজীয়া পৰিৱেশৰ মাজত বৰটোকোলাটো চৰি আছে। মই যিমান পাৰোঁ তাক এটা স্থিৰ ভিডিঅ' তুলিবলৈ চেষ্টা কৰি আছোঁ আৰু ভিডিঅ'টো আপোনালোকে বৰ্তমান বেকগ্ৰাউণ্ডত দেখা পাই আছে। এইটো হৈছে বৰটোকোলা চৰাই, লেচাৰ এজাৰ্টেন ষ্টক। আৰু বৰ্তমান ইয়াক IUCN অৰ্থাৎ ইণ্টাৰনেশ্যনেল ইউনিয়ন অফ কনজাৰ্ভেশ্যন অফ নেচাৰে ইয়াক এটা এণ্ডেঞ্জাৰ্ড বাৰ্ড বুলি ইয়াক ডিক্লেয়াৰ কৰা হৈছে, কাৰণ ইয়াৰ দিনক দিনে ডিক্ৰিজ হৈ গৈ আছে। আৰু ই এটা বহুত কনচাৰ্ণ টপিক, কিন্তু এটাই ভাল লগা কথা যে আমি থকা জেগাডোখৰ, মই যিডোখৰত বাস কৰোঁ বিহপুৰীয়া, ইয়াৰ আশে পাশে বহুখিনি লেচাৰ এজাৰ্টেন ষ্টক আছে, যিটো আমাৰ বাবে এটা অতি গৌৰৱৰ কথা। কাৰণ এটা এণ্ডেঞ্জাৰ্ড চৰাই আমাৰ ইয়াত খুবেই কমন আৰু এভেইলেবল, ইয়াত সহজে দেখা পোৱা যায়। আৰু তেনে এটা লেচাৰ এজাৰ্টেন ষ্টক বৰ্তমান আপোনালোকে দেখা পাই আছে। আপুনি ইয়াত ক'ৰবাত টুকুৰা চৰাই দেখিছিলে নেকি? মানে বিহপুৰীয়া পৰা ক'ব পালোঁ যে ইয়াত টুকুৰা চৰাই বাঁহ আছিলে, দেখিছে নেকি? দেখা নাই, তথাপি সত্ৰত থাকি আছে নে কিয়ে নে নেজানো আৰু। হেৰি আছে, কাণ চৰাই আছে, তাৰপৰা ইটাগুৰিয়া, ইটাগুৰিয়া হাইঠা নেকি? নহয় নহয়, ইটাগুৰিয়া চৰাই গম পাইছো, সৰু সৰু। তাৰপৰা আকৌ ডাউকটো ঢেৰ আছে, ডাউক আমাৰ। ঠিক আছে, যাব। ঠিক আছে, সেয়া এজন ৰেণ্ডমলি পোৱা ককাৰ লগত কথা পাতিলোঁ। একচুৱেলি মানে আমি শুনা পাইছিলোঁ, খবৰ পাইছিলোঁ যে ইয়াতে ক'ৰবাত টুকুৰা চৰাই বাঁহ আছে, ইয়াতে এখন সত্ৰ আছে, আদি এলিঙি সত্ৰ বুলি কয়। সেই সত্ৰখনত টুকুৰা চৰাই বাঁহ আছে বুলি খবৰ পাই আহিছিলোঁ একচুৱেলি। এতিয়া সত্ৰখনলৈ যাম, চাওঁ আছেনে নাই কনফাৰ্ম নহয়। যদি আছে তেতিয়াহ'লে আজি আপোনালোকক টুকুৰা চৰাই দেখুৱাম। কোনটো টুকুৰা চৰাই স্পেচিছ নাজানো, অসমত টোটেল চাৰিটা টুকুৰা চৰাই স্পেচিছ পায়। ইয়াৰে এটা টুকুৰা চৰাই স্পেচিছ আমি এইখিনি এলেকাতে যোৱা বছৰ ফটো তুলিবলৈ সক্ষম হৈছিলোঁ। চাওঁ এতিয়া সেইটোৱে হয়নে বেলেগ হয়, গৈ চাওঁ। অলপ বৰ এটা ধুনীয়া জেগা, সেউজীয়া পৰিৱেশৰ মাজত শামুক ভঙা দেখুৱালোঁ, বৰটোকোলা দেখুৱালোঁ, পানী কাউৰী দেখুৱালোঁ, আৰু আহি থাকোঁতে হয় মাছৰোকা দেখুৱাইছিলোঁ। এতিয়া চাওঁ আৰু কি পাওঁ। এইয়া চাওক বৰটোকোলা, লেচাৰ এজাৰ্টেন ষ্টক। অলপ আগত ভিডিঅ'টোত ভুলতে এণ্ডেঞ্জাৰ্ড বুলি কৈ পালোঁ, এণ্ডেঞ্জাৰ্ড নহয় একচুৱেলি, এটা ভালনাৰেবল স্পেচিছ হয়। আৰু এটা আহিছে চাওক, slow where you go
take it slow. Who cares where we gotta be? You know you'll have a good time with you. চক বানপানী সুবনশিৰি নদীয়ে একে ৰাতিৰ ভিতৰতে গোটেই জেগাডোখৰ ডুবাই পেলাইছে। খবৰ পাইছিলোঁ একচুৱেলি এই যিখন আদি এলিঙি সত্ৰলৈ আহিছিলোঁ, এই আদি এলিঙি সত্ৰতে টুকুৰা চৰাই বান আছে বুলি খবৰ পাইছিলোঁ আৰু সেইকাৰণে আমি বিহপুৰীৰ পৰা আহিছিলোঁ। কিন্তু আহি গম পালোঁ যে ইয়াত থকা টুকুৰা চৰাইখিনি অলৰেডি গুচি গৈছে। গতিকে এনেই হোৱা হ'ল। একচুৱেলি বাৰ্ডিঙত এনেকুৱা সৰু সুৰা এক্সপিৰিয়েঞ্চ হৈ থাকে, কেতিয়াবা কিবা এটা স্পেচিছ তুলিবলৈ যাওঁ সেইটো নাপাওঁ, কিবা বেলেগে পাওঁগৈ, কেতিয়াবা আকৌ একোৱে নাপাওঁ। কেউ কাষে দেখা পাইছে গোটেই আপোনালোকে সুবনশিৰি নদীয়ে তাণ্ডৱ লীলা চলাই আছে। ৰাতিপুৱাৰ বাৰ্ডিঙৰ পিছত এতিয়া আকৌ অকণমান ইভিনিং টাইমটো এনেই আছিলে ঘৰত। ৰাতিপুৱা টাইমটো মানসদাৰ লগত বাৰ্ডিঙত ওলাই যোৱাৰ পিছত আবেলি সময়টো এনেই আছিলোঁ। বিকি আৰু মাধুৰ্য আৰু মানসদাৰ লগত পুনৰ ওলাই আহিছে এখন জংঘলৰ মাজলৈ, আমাৰ ওচৰৰে জংঘল। মাধুৰ্যই স্কুটিলৈ গৈ আছে লুংলুঙীয়া জংঘলৰ মাজেৰে। আনজন বিক্ৰমজিৎ হাজৰিকা ওৰফে বিকি মোৰ ঘৰৰ ওচৰৰে ভাইটি হয়, ৱাইল্ড লাইফৰ সদস্য। আমি আহিছোঁ, চাৰিজন আহিছোঁ। বৰ্তমান আমি জংঘলৰ পৰা ওলাই আহিলোঁ, ঘৰলৈ প্ৰায় যাবলৈ লৈছিলোঁ। যাবলৈ লওঁতে মানসদালৈ এটা কল আহিছে, এঘৰ মানুহৰ ঘৰৰ ভিতৰত সাপ এটা সোমাই আছে, ৰেস্কিউ কৰিব লাগে। গতিকে আমি সাপটো এতিয়া বৰ্তমান ৰেস্কিউ কৰিবলৈ যাম পিঠাগুৰিয়া বুলি কোৱা জেগা এটা। ইয়াৰ পৰা প্ৰায় দহ পোন্ধৰ কিলোমিটাৰমান দূৰ হ'ব। এতিয়া তালৈ যাম, তাত গৈ চাওঁ কি সাপ পাওঁ কি সাপ নাপাওঁ, সাপটো উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিম। এঘৰ মানুহৰ পৰা ৰেস্কিউ কলটো আহিছে, বিকি আৰু মানস অলৰেডি সোমাই গৈছে। গাইড কৰি দিয়া তুমি এটা জেগা ষ্টিল হৈ থাকা, সি নিকয় কৰি সোনকাল কেলে আছে বেট কৰি দিয়ে, মাথাটো বেট কৰি দিয়ে, লাহে লাহে উঠি দিব ন, খঙাল কিন্তু নন ভেনমাস নেকি এডাল অপার হেড ড্রিংকে নন মানস দা গাইড কৰিব তাক
সাকসেসফুলি রেস্কিউ করা হয়ে গেছে। ধন্যবাদ আপনাদের সাপটো এনেক আমার নমাই যে আমাক মাতি আনলে। সাপটো রেস্কিউ করে পালোহি বর্তমান আর একটা সেফ জায়গাত ইয়াক রিলিজ করবলে আগবাইছো। সাপটো রেস্কিউ করলে আমার বিক্রমজিৎ হাজরিকা ওরফে বিকি তো একচুয়ালি এই চ্যানেলট সাপর ভিডিও সমূহ দেখা নহব। যি সাপর রেস্কিউ রিলিজের ভিডিও আছে তার কারণে মানসদার একটা ব্যক্তিগত চ্যানেল আছে আর সেই চ্যানেলটির লিঙ্কটো ডেসক্রিপশনত মেনশন আছে, আপনাদের চ্যানেলটি চেক আউট করব পারে। আর মানসদার যা 5-4 বছর মান ধরে নিরবচ্ছিন্নভাবে বিহপুরিয়া অঞ্চলত পাওয়া সাপ সমূহের উদ্ধার লগত জড়িত হয়ে আছে, আপনাদের সেই চ্যানেলটি চাওক, ভাল লাগলে সাবস্ক্রাইব করব। আর বর্তমান আমি রেস্কিউ করে অনা কপার হেড ট্রিঙ্কেট অর্থাৎ ধুন্দুলি গুমটো রিলিজ করবলে আগবাইছো। আমার তো সেফ ওয়াইল্ড লাইফ নামের একটা টিম আছে, এই বর্তমান দেখা পাইছে আর লগত বন্যপ্রাণী সুরক্ষা আর ইয়ার কর্তব্যবিলাকর উপর আমি অল্প বিশেষ গুরুত্ব দি এই ধরনের কামবিলা করবলে আগবাহি আইছো আর করে থাকো। এই যাত্রা আরম্ভ হয়েছে, এই যাত্রা এটা শেষ নহয়, বহু দূরলেকে আগুয়া যাম। এই যাত্রার সহযাত্রী হোক আপনার, যদি ভাল লাগে কন্টেন্ট বিলাক চ্যানেল চ্যানেলটা সাবস্ক্রাইব করব পারে। আর ইয়া আমি বর্তমান রিলিজ করবলে আগবাহিছো ভাবছো। You're looking all concerned, like we're gonna drown. But we both know how to swim, no worries as we'll find out. Let's take it slow, where you go, I go too. And if you hit the bottom, I'm going down with you. Let's take it slow.